নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ ৰাইজৰ চেনেললৈ স্বাগতম জনাই আজিৰ কবিতাৰ সিদ্ধান্তি আৰম্ভ কৰিবলৈ লৈছো। আজিৰ কবিতাটি আমালৈ প্ৰেৰণ কৰিছে ধেমাজি জিলাৰ পেহিয়াটি গাঁৱৰ লাকি কোঁৱৰে। লাকি কোঁৱৰক আমাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলো। কবিতাৰ শিৰোনাম মুক্ত আকাশ। কথা লাকি কোঁৱৰ, আবেগিকাৰ ৰেবত বৰা। খিৰিকী মেলি মই মুক্ত আকাশলৈ চাওঁ, নাজানো কিয় চাওঁ, কি বিচাৰো। সেই নিৰাশ শূন্যতাত মাথো ক্ষন্তেকৰ কাৰণে মই আকাশৰ অসীম বিশালতাত আত্মমগ্ন হৈ ৰওঁ। পাহৰি যাওঁ জীৱনৰ দুখ যন্ত্ৰণা, পাহৰি যাওঁ পোৱা নোপোৱাৰ সেই হিচাপ নিকাচবোৰ। মাথো বিলীন হৈ যাওঁ আকাশৰ নীলা ৰঙৰ সৈতে। আকাশ ভাল পোৱা মোৰ মনটোৱে ক্ষন্তেকৰ বাবে হলেও আকাশখন চাই পাহৰি যাওঁ নিজৰ দুখ যন্ত্ৰণা। আকাশ মোৰ প্ৰিয়, ভাল পাওঁ আকাশৰ ৰং, উৰি যাবৰ মন যায় আকাশৰ নীলা ৰঙৰ সৈতে। সেই নীলা শূন্যতাৰ মাজত ডাৱৰৰ সৈতে লুকা ভাকু খেলিবলৈ। ধন্যবাদ।